আমি গাঁৱলীয়া মানুহ তামোলৰ কণ নাখালে থাকিবই ন, তামোল কণ খাই ল'লোঁ আৰু এতিয়া আহি পালোঁ বাৰীলে, বুজিছে নাই? আমাৰ পুখুৰীটো পানীখিনি দিছে নে কিমান লেতেৰা হৈছে, আৰু এইফালে খুৰাহঁতৰ পুখুৰীটো কিমান ধুনীয়া হৈ আছে, সিমানতে গম পায় মই কিমান এলেহুৱা, নহয়নে? বন্ধুসকল, আজি মানে আপোনালোকক মই কেইটামান কথা ক'ম বুলি একদম ধুনীয়া সেউজীয়া পৰিৱেশ এটাৰ কাষলৈ আহি গ'লোঁ। মানে কি, কিছুমান ভিডিঅ' ক্ৰিয়েটৰৰ বিষয়ে আজি মই দুআষাৰমান আপোনালোকক জনাওঁ বুলি ভাবি ভিডিঅ'টো আৰম্ভ কৰিলোঁ। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব। লগতে যিসকলে বেয়া পায় মোৰ ভিডিঅ'টো ওপৰলৈ ঠেলা মৰিবলৈও নাপাহৰিব। কথাটো হ'ল মই কি কৰিছোঁ নকৰিছোঁ সেইটো পিছৰ কথা, আৰু মই এইটো ক'ব বিচৰা নাই মই বহুত ভাল আৰু মই এজন বহুত ডাঙৰ ভিডিঅ'ৰ ক্ৰিয়েটৰ। মই মাত্ৰ অকণমান আপোনালোকক ভাত খাই মনোৰঞ্জন দিবলৈ চেষ্টা কৰোঁ। মই কেনেকৈ খাইছোঁ কি খাইছোঁ তাকে মই শ্বেয়াৰ কৰি থাকোঁ। মানে কি, সেই আপোনালোকক যে শ্বেয়াৰ কৰা মূলতে এই কাৰণটো হ'ল আমি যেতিয়া বুঢ়া হ'ম তেতিয়া দুয়োটাই মানে আমাৰ জানমণি আৰু মই বহি লৈ চাম যে আমি আমাৰ অতিবাহিত কৰি অহা দিনবিলাকত আমি কি খাইছিলোঁ আৰু কেনেকৈ আছিলোঁ আৰু কি কৰিছিলোঁ সেইবুলি ভাবিয়ে আমি ভিডিঅ'বিলাক বনাই থাকোঁ। সেয়েহে বন্ধুসকল আকৌ দেখাই দিছোঁ, চাওক এতিয়া মই লাহে লাহে এই ৰাস্তাৰে গৈ পামগৈ মোৰ পুৰণা ষ্টুডিয়ামটো, কাৰণ যিহেতুকে মই য'ত প্ৰথম ভিডিঅ' আৰম্ভ কৰিছিলোঁ আহি আছোঁ মই তালৈকে, যিহেতুকে মোৰ প্ৰথম আছিল ষ্টুডিয়ামটো এইটো, ইয়াতেই মই ভিডিঅ' আৰম্ভ কৰোঁ। মানে ইয়ালৈ আহিলে চাৰিওকাষটো চাওক, হাবিয়ে মানে ভৰ্তি হৈ আছে, বুজিছেনে? ইয়াত যদি মই যিমান টেটু ফালি চিঞৰি থাকিলেও কোনো কওঁতা নাই, আৰু ইয়াত সম্পূৰ্ণ নিজান পৰিৱেশ। ইয়াত আপোনালোকে মাত্ৰ শুনিবলৈ পাব কি, চৰাই চিৰিকটি পোক পতংগৰ মাতসমূহ আৰু মোৰ কথাকেইটা স্পষ্টকৈ ওলাই আহে। সেইটো কাৰণে বন্ধুসকল মই সদায় এই ষ্টুডিয়ামটোলৈ আহোঁ। আজি ভাবিলোঁ মই ইয়ালৈকে ওলাই আহোঁ বুলি ভাবি আহি পালোহি মোৰ ষ্টুডিয়ামৰ স্থলীত উপনীত হ'লোহি। এইডোখৰতে থিয় হৈ হৈ মই আপোনালোকক অকণমান মনোৰঞ্জন দিওঁ বন্ধুসকল। আজি মোৰ মনোৰঞ্জনটো হ'ল, কৈ দিওঁ শুনক, কাৰণ আপোনালোকে হয়তো ভাবি আছে কি ক'ব এতিয়া, কি ক'ব এতিয়া, এইটোৱে কি ক'ব এতিয়া, মই কৈ দিছোঁ এইটো শুনক। মানে আমি কোনোবা এজন ব্যক্তিক যদি আমি ভিডিঅ' ক্ৰিয়েটৰক মই ফোন কৰোঁ, নহয় কিবা এটা হৈছে নেকি বাৰু বন্ধুসকল, চাওকচোন সেউজীয়া পৰিৱেশবিলাক চাওক, আমাৰ গাঁৱলীয়াৰ যিবিলাক সেউজীয়া পৰিৱেশ প্ৰথমে আপোনালোকক দেখাই দিছোঁ, তাৰ পাছতেই আকৌ আহি গৈছোঁ মোৰ কিছুমান মূল কথালৈ। আমি যেতিয়া কোনোবা এজন ভিডিঅ' ক্ৰিয়েটৰক ফোন কৰোঁ যে বন্ধু তোমাৰ ভিডিঅ'বিলাকত ইমান ভিউজ আহে, মোৰ ভিডিঅ'বিলাকত ভিউজ কিয় নাহে, কাৰণটোনো কি, যেতিয়া আমি কওঁ তেতিয়া আমাক কি বুলি কয়, যে বন্ধু তুমি পাৰিলে পেজটো বা চেনেলটো প্ৰমোশ্যন কৰাই লোৱা। মানে কি প্ৰমোশ্যন কৰোৱাৰ মানে কি, বহু সংখ্যক মানে ভিডিঅ' ক্ৰিয়েটৰ সন্মুখত সেই কথাষাৰ শুনিবলৈ পাওঁ। তেতিয়া মই ভাবোঁ মানে নিশ্চয় প্ৰমোশ্যন কৰিলে হয়তো ফলোৱাৰ বাঢ়িব নহ'লে ভিউৱাৰ বাঢ়িব, কিন্তু ফুটুকাৰ ফেন সেই 10,000 টকা বা 5,000 টকা দি চেনেলটো বন্ধুসকল এই প্ৰমোশ্যন কৰোৱাতকৈ যদি পাৰে এই নতুনকৈ যিসকল ভিডিঅ' ক্ৰিয়েটৰ আছে 10,000 টকা দি পেলাইনি যেনিবা মই ভিডিঅ'টো প্ৰমোশ্যন মানে কি চেনেলটো মোৰ প্ৰমোশ্যন কৰাই ল'লোঁ, প্ৰমোশ্যন কৰোৱাৰ পাছত মোৰ প্ৰতিভাখিনি যদি মই খোলাকৈ মানে শুদ্ধ মনে মই ৰাইজক উত্থাপন কৰিবই নোৱাৰোঁ মোৰ ভিডিঅ' চাবনে, কেতিয়াও নাচায়, এইটো নাভাবিব মোৰ অহংকাৰ বাঢ়িছে বা মই বলিয়াব কিছোঁ, সত্য কথাটোৱে কৈ দিছোঁ। বহু সংখ্যক ভিডিঅ' ক্ৰিয়েটৰে সেই কথাষাৰ কৈ বহুতৰে পইচা খাই গুচি গৈছে, সঁচা কথাত মৰণ নাই।
আৰু হয়তো বহু সংখ্যক ভিডিঅ' ক্ৰিয়েটৰে মোক আজি এই ভিডিঅ'টো চালে হয়তো ক'ব পাৰে, মানে যিসকল তালাল, মই তালাল বুলি কওঁ তেখেতসকলক, কাৰণ আজি মই কিবা এটা পৰা নাই মোক বুজাই দিবলৈ চেষ্টা নকৰে, মাত্ৰ এইটো ক'ব তুমি পাৰিলে চেনেলটো প্ৰমোশ্যন কৰাই লোৱা। প্ৰমোশ্যন কৰাওঁতে কিমান লাগিব, কি কৰিব লাগিব, কি কথা, কি বটা বুলি ক'লে কি বুলি ক'ব, পইচা 10,000 লাগিব। এ হ'ব, তুমি মোৰ নিজৰ মানুহ, 5,000 টকা এটা দিবা, তাৰ পাছত আহি লৈ প্ৰমোশ্যন কৰাই দিব। কি প্ৰমোশ্যন কৰিলেতো মইতো ফুটুকাৰ ফেন ঘণ্টাডালো বুজি নাপাওঁ। সেইটো কাৰণে মই এটা কথা কওঁ, যদি মোৰ প্ৰতিভাত কোনো কমি নাই তেতিয়াহ'লে আপোনালোকে মোক নিশ্চয় চাব আৰু নিশ্চয় মৰম দিব, আশীৰ্বাদ কৰিব, মোৰ সিমানেই বিশ্বাস। মাত্ৰ মোৰ যিটো কৰণীয় কৰ্ম কৰি যাব লাগে, যিকোনো, আজি মই নাপিত কৰি খাই আছোঁ, যদি মোৰ কাম ভাল নহয় ক'ত বালৰ পৰা মানুহ আহিব। মই যদি সেই দোকানখন বোলে সজাই লওঁ একদম ধুনীয়াকৈ, একদম দেখনীয়াক সজাই মেলি ল'লোৱে যেনিবা, একদম স্পেচিয়েলকৈ বনাই ল'লোঁ, AC লৈ লগাই ল'লোঁ, যদি মই কামেই কৰিবলৈ ভালকৈ নাজানো তেতিয়াহ'লে মোৰ ওচৰলৈ মানুহ আহিব নেকি। সেইটো কাৰণে মোৰ কৰ্মটোক লৈয়ে মই উপমা দি পিনে আপোনালোকক কৈছোঁ, কেতিয়াও কাৰো প্ৰৰোচনাত নপৰিব যে প্ৰমোশ্যন কৰাই লওঁ। প্ৰমোশ্যন কৰোৱাৰ পাছত আপোনাৰ কি গতি হৈছে সেইটো আপুনি একবাৰ নিজে নিজে অনুশোচনা কৰক। এই বিবেক এটা দিছে, আপোনাৰ হৃদয়ত থকা যিটো আপোনাৰ প্ৰতিভা, সেই প্ৰতিভাটো আপুনি উলিয়াবলৈ চেষ্টা কৰক আৰু ৰাইজক দেখুৱাওক, ৰাইজৰ সন্মুখত দাঙি ধৰক যে মোৰ এইটোৱে প্ৰতিভা। বুজি পালে বন্ধুসকল? বহুতে সেইটো হয়তো বেয়া পাবও পাৰে কথাষাৰ কোৱাৰ বাবে, কাৰণ মই আৰু এটা গেঞ্জি পিন্ধি পিনি থকা মানুহ মোক বহুতে কৈ দিয়ে, তই এটা গেঞ্জিৰ মানুহে, অঁ বন্ধুসকল মই ইয়াতকৈ আৰু নাই অকাত ফিতাহি মাৰিবলৈ। এয়াহে হাবিৰ মাজত মই ষ্টেডিয়ামটো খুলি লৈছোঁ, বুজিছা নাই, প্ৰকাণ্ড হাবি। যেতিয়া তোমাৰ ইয়ালৈ আহোঁ বাৰিষা, এই ৰাম, মণ্ডলৰ কোব কি চাবা, যদি এটা মণ্ডলে তোমাক ধৰি ল'লে সেইটোৱে মণ্ডলে তোমাক আৰু কণ্ডল নলগোৱালৈকে নেৰেহে নেৰে। সেইটো কাৰণে কৈছোঁ বন্ধুসকল, আৰু এটা কথা কি, বহুত ভিডিঅ' ক্ৰিয়েটৰ সন্মুখত এটা কথা শুনিব পাইছোঁ মই, যে অহংকাৰ হৈছে তোৰ, হিংসা কৰিছ তই। মই কাকো হিংসা কৰিবলৈ নাযাওঁ, মোৰ অভ্যাস নাই কাৰোবাক হিংসা কৰা, মাত্ৰ যিমানটো পাৰোঁ, কোনোবাই যদি মোক সোধে যে এই বস্তুটো মই বুজি পোৱা নাই, মই যিমানটো জানো মই সিমানটো বুজাবলৈ কাকো কুণ্ঠাবোধ কৰা নাই, কাৰণ মই আজিলৈকে ছাকচেছ হ'ব পৰা নাই। কিন্তু ছাকচেছ বোলা বস্তুটোনো কি, মই সেইটোও নাজানো, কিন্তু কাৰণ মোক পইচা নালাগে ভিডিঅ' বনাই পেলাই, কাৰণ মই কৰ্ম কৰিব লাগিব, খাবই লাগিব, 10 আঙুলি চলালেহে মোৰ ঘৰখন চলিব, ভিডিঅ' বনালে মোৰ ঘৰখন নচলে। কিন্তু মই আজৰি টাইমকণত বেলেগ কিছুমান মানে কথালে মোৰ মনটো নাযাওক বুলি ভাবিয়ে কি কৰি থাকোঁ, মই আপোনালোকৰ সন্মুখলৈ অকণমান মনোৰঞ্জন দিবলৈ প্ৰয়াস কৰোঁ। দেই বন্ধুসকল, এতিয়া উঠি অহা ভিডিঅ' ক্ৰিয়েটৰসকলক মই কৈ দিওঁ, কোনো ভিডিঅ' ক্ৰিয়েটৰে যদি কয় যে প্ৰমোশ্যন কৰাই লোৱা, জীৱনত সেইটো ভুল কাম নকৰিবা, নিজৰ প্ৰতিভাখিনি তুমি তোমালোকে বা আপোনালোকে দেখাবলৈ প্ৰয়াস কৰক, আপোনালোকৰ ভিডিঅ' ৰাইজে এনেও যদি ভাল হয় নিশ্চয় চাবই, কাৰোবাৰ পৰচুনাত পৰি সেই 10,000 টকাটো যে দিব বা সেই 5,000 টকাটো যে দিব, আপুনি যদি পাৰে ঘৰখনত কিবা এটা লওক, নহ'লে মোক মাতি খুৱাই দিয়ক, মই খাই দিম। আহ, চিধা কথা, বাৰু বৰ বিশেষ বেছি দীঘল নকৰোঁ বন্ধুসকল, কাৰণ মানে মই এতিয়া যামগৈ জানমণিক পথাৰৰ পৰা আনিবলৈ। এতিয়ালৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিওঁ বুলি ভাবিছোঁ, যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব। মানে কি, মোৰ দেখাক দেখি কুকুৰে কৰে একাদশী লিখাকৈ, ময়ো আৰু মানে এই বাকীবিলাকে কয় যে ফ'ল' কৰি দিব, শ্বেয়াৰ কৰি দিব, লাইক এটা মাৰি দিব, ময়ো কৈ দিছোঁ আপোনালোকে যদি ভাল পায় মাৰি দিব, অঁ চিধা চিধি কথা, মোৰ আৰু কোনো ফুচফাচ নাই, কাৰণ দেখিয়ে নহয় ৰিং ৰিঙীয়াকৈ হ'লোঁ, ৰ'দৰ ঢেৰেকনি এটা পৰে গাত, সেয়াই হ'লোঁ মই। বাই।